নমস্কাৰ, সন্ধিয়াৰ বাতৰিলৈ স্বাগতম জনাই মই ঋতুস্মিন শৰ্মাৰ। প্ৰথমেই আইচিছৰ এক খবৰ দিব বিচাৰিছোঁ, কিয়নো পুনৰ আইচিছে খোপনি পুতিছে। ইৰাকত পুনৰ খোপনি পুতিছে আইচিছে আৰু বোমাৰে উৰুৱাই দিছে এখন মিনি বাছ। আৰু এখন মিনি বাছ বোমাৰে উৰুৱাই দিয়াৰ ফলত 12 জনকৈ লোকৰ নিমিষতে মৃত্যু হৈছে, অসংখ্যজন আহত হৈছে। পুনৰ সন্ত্ৰাসবাদী কাৰ্যকলাপ আৰম্ভ কৰি দিছে আইচিছে। ইতিমধ্যে কাম বেক কৰিছে আইচিছে। আমেৰিকাৰ ফালৰ পৰা ইতিমধ্যে জনোৱা হৈছে যে পুনৰ শক্তিশালী হৈছে আইচিছ। আৰু এখন মিনি বাছ এইদৰে ইৰাকত বোমাৰে উৰুৱাই দিছে, যাৰ ফলত 12 জন লোকৰ প্ৰাণহানি হৈছে, অসংখ্যজন লোক আহত হৈছে। চিকিৎসালয়ত তেওঁলোকৰ চিকিৎসা চলি আছে আৰু এই আক্ৰমণৰ দায়িত্ব স্বীকাৰ কৰিছে আইচিছে। আইচিছে এই আক্ৰমণৰ দায়িত্ব স্বীকাৰ কৰিছে। এয়া বোমা বিস্ফোৰণৰ ঠিক পিছৰ দৃশ্য। সমগ্ৰ মিনি বাছখন জ্বলি যায় আৰু নিমিষতে 12 জন লোকে প্ৰাণ হেৰুৱায়। ইপিনে কেৱল সেয়াই নহয়, এই মুহূৰ্তত আইচিছৰ হাতত পোৱা গৈছে ড্ৰোন। আইচিছৰ হাতত ড্ৰোন পোৱা গৈছে আৰু পুনৰ আত্মঘাতী বোমাৰো সাজু কৰিছে আইচিছে। বাগদাদৰ সমীপত এজন আত্মঘাতী বোমাৰুক আজি গুলীয়া হত্যা কৰিছে ইৰাকী সৈন্যই। আৰু ইয়াৰ লগে লগে আইচিছৰ বিৰুদ্ধে পুনৰ যুদ্ধ আৰম্ভ হৈ গৈছে। নাটো বাহিনী আৰু ইৰাকী সেনাই পুনৰ আইচিছৰ বিৰুদ্ধে পূৰ্ণগতিত তীব্ৰগতিত যুদ্ধ আৰম্ভ কৰি দিছে, কাৰণ আইচিছৰ হাতত ড্ৰোন পোৱা গৈছে, আত্মঘাতী বোমাৰো তৈয়াৰ কৰিছে আৰু আইচিছে কাম বেক কৰিছে। আৰু এই মুহূৰ্তত যদি সম্ভৱ হয় সেই আমি ভিজুৱেলছ দেখুৱাম আপোনালোকক, ইৰাকত কিদৰে আইচিছৰ বিৰুদ্ধে যুদ্ধ আৰম্ভ হৈছে, কিদৰে নাটো বাহিনী আৰু ইৰাকী সৈন্য যুদ্ধ আৰম্ভ কৰিছে, সেই দৃশ্য আমি দেখুৱাইছোঁ। এয়া আইচিছৰ ঘাটিত আক্ৰমণ কৰিছে ইৰাকী সৈন্যই। এয়া এটা বাংকাৰ আৰু সেই বাংকাৰসমূহ বিভিন্ন স্থানত গঢ়ি তুলিছে আইচিছে। এই বাংকাৰসমূহৰ ভিতৰত অত্যাধুনিক সা সৰঞ্জাম, অস্ত্ৰ শস্ত্ৰ আছে, ৰেডিঅ' যোগাযোগ ব্যৱস্থা তেওঁলোকে স্থাপন কৰি লৈছে। এটা বাংকাৰ ইতিমধ্যে ধ্বংস কৰিছে ইৰাকী সৈন্যই আৰু এনে বাংকাৰ অসংখ্য সাজিছে আইচিছে, য'ত আত্মগোপন কৰিছে আইচিছে। আৰু বাংকাৰৰ ভিতৰত কিদৰে তেওঁলোকে অস্ত্ৰ শস্ত্ৰ মজুত কৰিছে, খাৰুৱা তেল মজুত কৰিছে, ৰেডিঅ' যোগাযোগ ব্যৱস্থা স্থাপন কৰিছে, সেই দৃশ্য আমি দেখুৱাবলৈ গৈ আছোঁ। এয়া বাংকাৰৰ ভিতৰত প্ৰৱেশ হোৱা মুহূৰ্তত ইৰাকী সেনা আৰু নাটো বাহিনী আৰু ভিতৰত কোনোবা আইচিছ আছে নেকি সেয়াও তেওঁলোকে পৰ্যবেক্ষণ কৰিছে। আৰু এনে বাংকাৰসমূহৰ ভিতৰলৈ গ্ৰেনেড দলিয়াইছে ইৰাকী সৈন্যই আৰু বহু বাংকাৰত অগ্নি সংযোগ কৰি দিয়া হৈছে। এটা দুটা নহয়, মুকলি পথাৰ আৰু পাহাৰৰ আশে পাশে অসংখ্য বাংকাৰ সাজিছে আইচিছে। হেলিকপ্টাৰৰ জৰিয়তে এই আক্ৰমণ চলোৱা হৈছে। এটা দুটা নহয়, বিভিন্ন বাংকাৰ সাজিছে এতিয়া আইচিছে আৰু এই বাংকাৰসমূহত তেওঁলোকে খোপনি পুতিছিল। আৰু এই বাংকাৰৰ ভিতৰৰ দৃশ্য আমি দেখুৱাইছোঁ, খাৰুৱা তেল তেওঁলোকে মজুত কৰি ৰাখিছে, অস্ত্ৰ শস্ত্ৰ আছে এই বাংকাৰসমূহত, অস্ত্ৰ শস্ত্ৰ পোৱা গৈছে, খাৰুৱা তেল তেওঁলোকে মজুত কৰিছে, ৰেডিঅ' যোগাযোগ ব্যৱস্থা তেওঁলোকে স্থাপন কৰি লৈছে। এয়া ৰেডিঅ' যোগাযোগ ব্যৱস্থা, গাড়ীৰ চকা পোৱা গৈছে, আৰু সকলো সামগ্ৰী এফালৰ পৰা ধ্বংস কৰি গৈছে সেনাবাহিনীয়ে।
ইপিনে ইসলামী সন্ত্রাসবাদীর বিরুদ্ধে একগোট হয়েছে বিশ্ব সমুদায় আর ভারতের আহ্বানের প্রতি সঁহারি জানায়। একেলগে ভারত চীন রাশিয়ার বৃহৎ যুদ্ধর আখরা করেছে ইসলামী সন্ত্রাসবাদের বিরুদ্ধে। বৃহৎ যুদ্ধ বাবে সাজু হয়েছে সমগ্র বিশ্ব, কারণ পুনের বিশ্বত মূর দাঙি উঠিছে ইসলামী সন্ত্রাসবাদীয়ে। 6000 যুদ্ধ বাহনের ব্যবহার করা হয়েছে, ফাইটার জেট, ট্যাঙ্ক, আর্টিলারি ব্যবহার করা হয়েছে। ভারতের আহ্বানের পিছতেই এ আমি দেখাইছো সেই দৃশ্য, কিদরে রাশিয়া, চীন আর ভারতে একলগ হয়ে ইসলামী সন্ত্রাসবাদীর বিরুদ্ধে কিদরে যুদ্ধ করব পারে সেয়া আখরা চলাইছে। আর যুদ্ধবাসর দৃশ্য দেখাইছো, ইয়াত ভারতের ট্যাঙ্ক আছে, ভারতের ট্যাঙ্ক আছে, ভারতের যুদ্ধ বিমান আছে, হেলিকপ্টার ব্যবহার করা হয়েছে, আর ভারতের আর্টিলারি ব্যবহার করা হয়েছে। এই সমূহ ভারতের বাহন, ভারতের ট্যাঙ্ক ব্যবহার করা হয়েছে। আর একটা মন্তব্য আমার হাতত আছে, মন্তব্য শুনাইছো। Islamic terrorists have predictably been beaten back in an exercise to form unity, to form cooperation between Asian nations, Asian states that are threatened by Islamic radicalism. And this is their effort to sort of get to know each other, get to work together. Even India working together here behind me, as I reported earlier. আহিছো অন্যান্য বাতৰিলৈ। বিশ্বজুৰি চৰ্চা লাভ কৰা হাউটি মোদীক লৈ ইতিমধ্যে চৰ্চা ব্যাপক হাৰত হৈছে, আৰু কিছু সময়ৰ পিছতে 50,000 প্ৰৱাসী ভাৰতীয় সম্বোধন কৰিব নৰেন্দ্ৰ মোদীয়ে। হাউটি মোদীক লৈ ব্যাপক উৎকণ্ঠা। অনুষ্ঠানত উপস্থিত থাকিব আমেৰিকাৰ ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্পে, আৰু তেওঁ নিজে 30 মিনিটৰ ভাষণ প্ৰদান কৰিব। ইতিমধ্যে হিউষ্টনত উপস্থিত হয়েছে আমেরিকার রাষ্ট্রপতিগুলি, নিশা 10 বজাত ভাষণ প্রদান করবে প্রধানমন্ত্রী মোদিয়ে, আর সেই ভাষণের পোনপটিয়া সম্প্রচার ঈশান নিউজও করব। আর এই মুহূর্তে তাত উপস্থিত আছে এজন অসমীয়া যুবক, তেও ঈশান নিউজলে একটা বার্তা দিছে, সে আমি শুনাইছো। নমস্কার রাইজ, মই মনোরঞ্জন বড়লে কইছো, হাউডি মোদির ফলপর হিউস্টন টেক্সাস এনার্জি স্টেডিয়ামর পর আপনাদের দেখিছে প্রোগ্রাম প্র্যাকটিসবিল হয়ে আছে, স্টেডিয়ামবিল চা হয়ে গেছে, আমি চাই আছো। আর প্র্যাকটিস হয়ে আছে, আমি আপনার আগবাই থাকিম যখন পো ইনফরমেশন। এপিনে সপ্তাহজোড়া ভ্রমণসূচীর আমেরিকাত উপস্থিত হয়েছে প্রধানমন্ত্রী মোদী, মোদীক উষ্ম আদরণি জনায় প্রবাসী ভারতীয় সকল। হিউস্টনত প্রবাসী ভারতীয় সম্বোধনের পূর্বে কাশ্মীরের পণ্ডিত সকল সাক্ষাৎ করে মোদী। জম্মু কাশ্মীরের প্রায় 1370 প্রত্যাহারের বাবে ধন্যবাদ জ্ঞাপন করে কাশ্মীরের পণ্ডিত সকলে। এই কাশ্মীরের পণ্ডিত সকলে সাক্ষাৎ করেছে মোদীক, লগতে শিখ সম্প্রদায়, বৌরা সম্প্রদায় লোককেও সাক্ষাৎ করে মোদিয়ে আর ধন্যবাদ জ্ঞাপন করে মোদীক। Memorandum was really very a simple memorandum. The first thing in the memorandum was that we wholeheartedly wanted to thank him, and most of the memorandum was about thanking him, and we appreciated what all he has done for our community. And the only thing that we requested him was that an advisory panel be formed from all the major organizations of Kashmiri Pandits so that they can help us guide what should be the future of Kashmiri Pandits in Kashmir. সঘনায় ব্যাংককলে গৈ ভালপোৱা সকলৰ বাবে এটা ভাল খবৰ আহিছে, কিয়নো গুৱাহাটীৰ পৰা এটা ব্যাংককলৈ পোনপটীয়া বিমান সেৱাৰ শুভাৰম্ভণি হৈছে। বৰঝাৰ বিমান বন্দৰৰ পৰা এটা ব্যাংককলৈ পোনপটীয়াকৈ বিমান চলিব, আৰু এই বিমান সেৱাৰ শুভাৰম্ভ কৰিলে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। নক এয়াৰ নামৰ প্ৰতিষ্ঠানটোৱে আগবঢ়াইছে এই বিশেষ বিমান সেৱা। গুৱাহাটী ব্যাংককলৈ পোনপ্ৰথমবাৰৰ বাবে উৰা মৰা বিমানৰ যাত্রী হয় বিধায়ক বলিন চেতিয়া।
যেটো আমাৰ আকাশী যানেৰে যাতায়াত ব্যৱস্থা সুচল কৰাৰ বাবে মই বিশেষভাৱে ভাৰতবৰ্ষৰ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক অসমৰ বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়ামৰ 3,30,00,000 ৰাইজৰ হৈ বিশেষভাৱে আন্তৰিক কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ, ধন্যবাদ জনাইছোঁ। মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ সহযোগিতাৰ বাবে, আশীৰ্বাদৰ বাবে আজি গুৱাহাটী দক্ষিণ পূব এছিয়াৰ দুৱাৰমুখ হিচাপে গঢ় দিয়াৰ পথত। ইতিমধ্যে তেখেতৰ আশীৰ্বাদতে আমি কিছুদিনৰ আগতে গুৱাহাটী ঢাকা আমাৰ এয়াৰ কানেক্টিভিটি সম্ভৱ হ'ল। এতিয়া গুৱাহাটী বেংকক আজিৰ পৰা আৰম্ভ হৈছে। গতিকে এনেধৰণে এই যাত্ৰাসমূহে আগন্তুক দিনত অসমক অৰ্থনৈতিকভাৱে দক্ষিণ পূব এছিয়াত শক্তিশালী কৰাৰ দিশত গুৰুত্বপূৰ্ণ ভূমিকা ই নিশ্চিতভাৱে গ্ৰহণ কৰিব আৰু উঠি অহা প্ৰজন্মই দক্ষিণ পূব এছিয়াত বসবাস কৰা 800 মিলিয়ন অৰ্থাৎ 80 কোটি মানুহৰ যিখন বজাৰ আছে, এই বজাৰখনত অসমৰ উঠি অহা প্ৰজন্মই নিশ্চিতভাৱে বিভিন্ন কৰ্মক্ষেত্ৰত তেখেতসকলে প্ৰভুত্ব বিস্তাৰ কৰিবলৈ সক্ষম। গড়গাঁও মহাবিদ্যালয়ৰ প্ৰেক্ষাগৃহত অনুষ্ঠিত বিশাল জনজাগৰণ সভাত অংশগ্ৰহণ কৰে শিক্ষামন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যই। অনুচ্ছেদ 370 বাতিল, ঐতিহাসিক ভুলৰ শুধৰণি সন্দৰ্ভত জনসাধাৰণক সজাগ কৰাৰ উদ্দেশ্যৰে নাজিৰাত উপস্থিত হয় শিক্ষামন্ত্ৰীগৰাকী। জনজাগৰণ সভাত শিক্ষামন্ত্ৰীৰ লগতে উপস্থিত থাকে সাংসদ তপন গগৈ, কামাখ্যাৰ প্ৰসাদ তাছা আৰু বহুকেইগৰাকী বিজেপি কৰ্মী। টেট পৰীক্ষাৰ প্ৰাথমিক বিদ্যালয়ত দুবাৰকৈ অনুষ্ঠিত গুণোৎসৱৰ সন্দৰ্ভতো মন্তব্য কৰিলে শিক্ষামন্ত্ৰীগৰাকী। আমাৰ এটা টেট এম্পাৱাৰমেণ্ট কমিটি থাকে, এই টেট এম্পাৱাৰমেণ্ট কমিটিতে এই সংক্ৰান্তীয় সিদ্ধান্ত লৈছিল। মই অহা সপ্তাহত তেখেতসকলক গোটেইখিনিকে মাতিছোঁ, তেখেতসকলে কিয় এই সিদ্ধান্তটো ল'লে সেই সম্পৰ্কে মই তেখেতসকলৰ কথা বাৰ্তা পাতিম আৰু যদি প্ৰয়োজন হয় আমি পুনৰ্বিবেচনা কৰিম। কোনোবাজনে যদি চাকৰি কৰে আৰু চাকৰিৰ সংক্ৰান্তত যদি তেখেতৰ যিটো তথ্য পাতি চৰকাৰে বিচাৰে সেইটো হেৰাচমেণ্ট কেনেকৈ হ'ব? চাকৰি কৰা মানুহ তেখেতক এটা তথ্য বিচৰাটো হেৰাচমেণ্ট নহয়। গুণোৎসৱটো হৈছে কেন্দ্ৰীয় চৰকাৰে, যেন আমি ৰাজ্যিক চৰকাৰে গুণোৎসৱ পাতিছোঁ, কেন্দ্ৰীয় চৰকাৰে বিভিন্ন প্ৰশাসনিক দিশবোৰ আৰু আন্তঃগাঁথনিৰ দিশবোৰ তেখেতসকলে চালি জাৰি চাই এটা ডাটাবেছ কৰিব বিচাৰিছে, সেইকাৰণে স্বাগত জনাবটো পাতি। ইপিনে বিঘাই বিঘাই কৃষিভূমিত চৰহা পোকৰ আক্ৰমণ সংঘটিত হৈছে। চৰহা পোকৰ আক্ৰমণৰ ফলত হাহাকাৰ অৱস্থা হৈছে একাংশ কৃষকৰ। সেউজীয়া ধাননিৰ পৰিৱৰ্তে এতিয়া খেৰলৈ পৰ্যবেক্ষিত হৈছে ধাননি পথাৰ। শিৱসাগৰৰ আহিনী পথাৰ আৰু ডিমৌ পথাৰৰ দৃশ্য আমি আপোনালোকক দেখুৱাইছোঁ। পথাৰ দুখনৰ অধিকাংশই চৰহা পোকে বিনষ্ট কৰিছে। কৃষকৰ অভিযোগ যে স্থানীয় কৃষি বিভাগে তেওঁলোকৰ কথাত গুৰুত্ব দিয়াই নাই। আমি প্ৰতিজন কৃষক আচলতে মৰ্মাহত হৈ পৰিছোঁ। আমাৰ কৃষি গোটেই খেতি পথাৰখন এনেকুৱা এটা অৱস্থা হৈছে যে খেৰৰ দৰে হৈ গৈছে। আহিনী পথাৰত আজি আপোনালোকে প্ৰায় 300 বিঘা মাটি চকু ফুৰালে দেখিব, এই সম্পূৰ্ণৰূপে আঘোণমহীয়া পকা ধানৰ পাতবিলাক যেনেকুৱা খেৰৰ দৰে হৈ যায় তেনেকুৱা হৈ গৈছে। আচলতে আহিনৰ গেৰ ধৰিবৰ সময়ত, গেৰ ধৰাৰ প্ৰাকক্ষণত এনেকুৱা ছবি অত্যন্ত দুখজনক। কৃষি বিভাগৰ লগত আমি যোগাযোগ কৰিছিলোঁ, কৃষি বিভাগে মাত্ৰ এটা কথা ক'লে যে তেওঁলোকৰ বিভাগৰ পৰা কোনো দৰৱ পাতি তেনেকুৱা যোগান ধৰা নহয়। আমি দেখুৱাইছোঁ এখন জৰাজীৰ্ণ আৰক্ষী চকী, জহি খহি গৈছে আৰক্ষীৰ এই চকীখন। বাঁহৰ বেৰ আছে যদিও ভাঙি ছিঙি গৈছে বেৰসমূহ। এটা ভগা জুপুৰিত থাকি ৰাইজক সুৰক্ষা দি আহিছে গেৰুকামুখ আৰক্ষী চকীয়ে। এই আৰক্ষী চকীখন 2012 চনতেই স্থাপিত হৈছিল, কিন্তু আজি কুপতি আন্তঃগাঁথনি শূন্য হৈ ৰ'ল। অতি পৰিতাপৰ বিষয় যে চকীখনৰ এনে জৰাজীৰ্ণ অৱস্থানত আছামী কোনটো লকআপত ৰাখে সেয়াও এক ডাঙৰ প্ৰশ্ন। মুখ আৰক্ষী থানা ইয়াত NSPC আণ্ডাৰত আছে। আমি 22 বেটেলিয়নৰ মানুহ, আমাক ইয়াতে নিয়োজিত কৰি ৰাখিছে। আমাক চৰকাৰে যেনেভাৱে থাকিব আছে আমি এনেকেই আছোঁ। আপোনালোকে ঘৰটো দেখিছে, বতাহ বৰষুণ আহিলে তেনেকৈ থাকিবলৈ অসুবিধা হয় আৰু বতাহত বেৰবিলাক এনেকৈ ভাঙা ছিঙা হৈছে। বহুতবাৰ আপত্তি কৰা হৈছে, SP চাহ আহিছে, DC চাহ আহিছে, তেওঁলোকে কি ডিচিশ্যন লৈছে
সেইটো আমি ক'ব নোৱাৰোঁ, ওপৰলৈকে জনোৱা হৈছে। থানাখন অলপ ভাল হ'লে, উন্নত হ'লে মানে আমাৰ বেটেলিয়নৰ জোৱানবিলাক হওক, থানা মানে থাকিবলৈ ভাল হয় আৰু। মই ইমানলৈকে হেৰি কৰিছোঁ আৰু। আন্তঃগাঁথনি টকা আহিল নাই? আন্তঃগাঁথনি টকা আহিছে নাই সেইটো কথা আমি নাজানো, ক'ব নোৱাৰোঁ, সেইটো কথা তেওঁলোকে জানিব। আৰু সময় হৈছে এতিয়াৰ বাতৰিৰ পৰা বিদায় লৈছোঁ। অন্যান্য বা বাতৰিৰ বাবে চাই থাকক কেৱল ঈশান নিউজ।